তুমি এটা লড়া হয়। সৰুৰে পৰা ঘৰত তোমাক টান কামবোৰ কৰিবলৈ দিয়া নহয় আৰু ডাঙৰ হোৱাৰ পিছত কোৱা হয় তই এটা কাম ভালকৈ কৰিব নাজান। সৰুৰে পৰা ঘৰত তোমাক সামান্য এটা বেমাৰতে বহুত কেয়াৰ লোৱা হয় আৰু ডাঙৰ হোৱাৰ পিছত তুমি এটা ডাঙৰ বেমাৰতো যদি বিছনাত পৰি দিয়া তেতিয়া তোমাক কোৱা হয় ল'ৰা হৈ ইমান ঢিলা হ'লে কি হ'ব। সৰুৰে পৰা তোমাৰ এটোপাল চকুপানী ওলাবলৈ নিদি মৰম কৰা হয় আৰু ডাঙৰ হোৱাৰ পিছত তুমি এটা গভীৰ বিষয়টো যদি কান্দা তেতিয়া তোমাক কোৱা হয় তই কিয় কান্দিছ ল'ৰাটো হৈ। হয় তুমি এটা ল'ৰা হয়। তোমাৰ বিফলতাক ঠাট্টাৰে হঁহা হয় আৰু তোমাৰ সফলতাক কষ্টৰ নহয় ভাগ্যৰ ফল বুলি কোৱা হয়। আৰু তুমি এটা ভাল ল'ৰা নে সেয়া তোমাৰ চৰিত্ৰ আৰু ব্যৱহাৰত নহয় তোমাৰ জীৱিকাত বিচাৰ কৰা হয়। প্ৰেমিকাৰ প্ৰতাৰণাৰ পিছত এটা সম্পৰ্কৰ পৰা তুমি ওলাই আহিলে তোমাক কোৱা হয় চৰিত্ৰহীন আৰু এগৰাকী নাৰীকে গোটেই জীৱনভৰ ভাল পাই থাকিব ল'লে তোমাক কোৱা হয় ছোৱালী পাগল। পত্নীৰ ভুলবোৰ আঙুলিয়াই শুধৰাব গ'লে তোমাক কোৱা হয় অত্যাচাৰী আৰু পত্নীৰ প্ৰত্যেকটো কথা মানি গ'লে তোমাক কোৱা হয় মাইকী তলতীয়া। তোমাৰ সুন্দৰতা তোমাৰ মুখত বিচাৰ কৰা হয় আৰু তোমাৰ সামৰ্থ্য তোমাৰ কাপোৰত জোখা হয় কাৰণ তুমি এটা ল'ৰা হয়।